হয় গোৱালপাৰা জিলাৰ লক্ষীপুৰ বান্দৰ মাথাত বন বিভাগৰ উচ্ছেদ অভিযান প্ৰায় 55 হেক্টৰ ভূমি বেদল মুক্ত কৰাৰ বাবে এনেধৰণৰ পুৱাৰে পৰা উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে আমি দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম আঁচনি যি জলজীৱন আঁচনি এই জলজীৱন আঁচনি ইতিমধ্যে যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে বৃহৎ আৰক্ষী চি আৰ পি এফ বন বিভাগৰ লোক আহি পেলাই পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যে উচ্ছেদ চলা দেখিবলৈ পোৱা গৈছে আজি বছৰ বছৰ ধৰি এনেধৰণৰ অবৈধভাৱে ইয়াত বসবাস কৰি আছিল আজি দুমাহ পূৰ্বে বন বিভাগে জাননী প্ৰেৰণ কৰিছিল আৰু জাননী প্ৰেৰণ কৰাৰ পাছত বহু লোক জাননী পাই পেলাই ইয়াৰ পৰা আঁতৰি গৈছিল আৰু কিছু লোক ইয়াত বসবাস কৰি আছিল আৰু সেই লোকসকলক আজি যি উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাই আছোঁ ইয়াত আজি জলজীৱন আঁচনিৰ দৃশ্য দেখুৱাই আছে এনেধৰণৰ 15 সংখ্যক এক্সেভেটাৰেৰে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে আৰু বৃহৎ আৰক্ষী চি আৰ পি এফ বাহিনী বন বিভাগৰ লোক আহি উপস্থিত হৈ পেলাই পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে ইয়াত যি উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে শান্তিপূৰ্ণভাৱে ইয়াত উচ্ছেদ চলাই আছে কোনো যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে সম্পূৰ্ণভাৱে সষ্টময় আছে যি গোৱালপাৰা জিলা প্ৰশাসন বন বিভাগ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ আৰু কৈছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ যি বান্দৰ মাথাত বন বিভাগৰ যি উচ্ছেদ অভিযান পুৱা 9 বজাৰ পৰাই যি উচ্ছেদ অভিযান চলাইছে ইয়াৰ পৰাই 55 হেক্টৰ ভূমিত ইতিমধ্যে অবৈধভাৱে ইয়াত বসবাস কৰি আছিল আৰু সেই লোকসকলক ইতিমধ্যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ